হিমন্ত বিশ্ব শৰ্মা এজন ৰাজনৈতিক বিজ্ঞানী। ৰাজনৈতিক বতৰৰ বিষয়ে তেওঁ ভালদৰে জানে। এই মন্তব্য কংগ্ৰেছৰ প্ৰাক্তন মন্ত্ৰী ৰকিবুল হুছেইনৰ। তেজপুৰৰ এখন নিৰ্বাচনী সভাত আগভাগ লৈ হিমন্ত বিশ্ব শৰ্মাক ক্ষুৰধৰ সমালোচনা কৰে ৰকিবুল হুছেইনে। হিমন্তই এতিয়া সুযোগ বিচাৰি আছে। বিজেপিৰ বৰ্তমান অৱস্থা শোচনীয়। সুযোগ পালেই হিমন্তই ঘূৰি অহাৰ প্লেন কৰিছে বুলি মন্তব্য কৰে কংগ্ৰেছ নেতাজনে। আনহাতে আলফা সন্দৰ্ভত মন্তব্য প্ৰকাশ কৰি ৰকিবুল হুছেইনে কয় যে এয়া তেওঁলোকৰ ভিতৰৰ কথা, ককাই ভাইৰ কথা, গতিকে একো নকওঁ কাৰণ তেওঁ হেনো আদাৰ বেপাৰী, গতিকে ৰাইজে বুজি পাইছে। তেজপুৰৰ পৰা উপাসনা শৰ্মা, ৰিপৰ্ট নিউজ 30 অসম।